চিত্ৰজিত আপোনালোকক ৱেলকাম জনাইছোঁ মোৰ ইউটিউব চেনেল জংকিপানো ষ্টুডিঅ'লৈ। হাই ফ্ৰেণ্ডছ, আপোনালোকক কি খবৰ? মই আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জংকিপানো ষ্টুডিঅ'লৈ। চ' ফ্ৰেণ্ডছ, আজি আপোনালোকক ক'বলৈ ওলাইছোঁ আপোনালোকৰ ফটো কেনেকৈ ইমজি ষ্টিকাৰ হোৱাটছআপ ষ্টিকাৰত কেনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব সেইটো বিষয়ে মই আপোনালোকক টেকনিকেল বিষয়ে অকণমান ছুটিকৈ ক'বলৈ ওলাইছোঁ। চ' ফ্ৰেণ্ডছ, আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' ফ্ৰেণ্ডছ, ইয়াতে আপোনালোকে চাৰ্চ কৰিব লগে প্লে ষ্ট'ৰত গৈ আপোনালোকে পোনপ্ৰথমতে হোৱাটছআপ বেকগ্ৰাউণ্ড ইৰেচাৰ এইটো এপছটো আপোনালোকে ডাউনলোড কৰি ল'ব। মোৰ ইয়াতে অলৰেডি ডাউনলোড কৰা আছে, সেইকাৰণে পোনপ্ৰথমতে মই ডাউনলোড নকৰাকৈ অ'পেন কৰি লৈছোঁ। ইয়াতে আপোনালোকৰ নিজৰ ফটো চুজ কৰিব, যিটো ফটো আপোনালোকে তাত ইমজি এপছত ইমজি হিচাপে ব্যৱহাৰ কৰিব পাৰি। এয়া মই ফটো এটা চুজ কৰি লৈছোঁ। কেমেৰা এইটো ফটো মই চুইচ কৰি লৈছোঁ। এইটো চুইচ কৰি কিনি মই ইয়াতে ক্ৰপ কৰিছোঁ, মোক যিমান প্ৰয়োজন হয় ষ্টিকাৰৰ কাৰণে মোক যিমান প্ৰয়োজন হয় সিমানে মই ইয়াতে ক্ৰপ কৰি লৈছোঁ। ইয়াত অ'কে কৰিছোঁ। অ'কে কৰাৰ পাছত মই সেইটো ইৰেজ কৰিম। চ' ফ্ৰেণ্ডছ, এইটো মই ইৰেজ কৰিম। মোৰ ফটো যিমান প্ৰয়োজন হয় সিমান ইৰেজ কৰিম। এয়া ফ্ৰেণ্ডছ, অলৰেডি হৈ গৈছে। এইটো মোৰ ফটো অলৰেডি তৈয়াৰ হৈ গৈছে। এনেদৰে আপোনালোকে তিনিখন ফটো চুইচ কৰিব, লগতে তিনিখন ফটো আপোনালোকে ইৰেজ কৰি ল'ব। ইৰেজ কৰাৰ পিছত আপোনালোকে ইয়াতে ছেভ কৰি ল'ব নিজৰ ফটোটি। তাৰপিছত আপোনালোকে ডাউনলোড কৰিব লাগিব। প্লে ষ্ট'ৰত গৈ আপোনালোকে আকৌ ডাউনলোড কৰিব লাগিব। আপোনালোকে পাৰ্চনেল ষ্টেটাছ ফৰ হোৱাটছআপ এইটো এপছ আপোনালোকে ইনষ্টল কৰিব লাগিব। ইয়াতে পাৰ্চনেল ষ্টিকাৰ ফৰ হোৱাটছআপ বুলি লিখা আছে। অলৰেডি মোৰ ডাউনলোড কৰা হৈছে। মোৰ কোনো নতুনকৈ ডাউনলোড কৰাৰ প্ৰয়োজন নাই, সেইকাৰণে মই অ'পেন কৰি লৈছোঁ। ইয়াতে অ'পেন কৰি লৈছোঁ। তাৰপিছত ইয়াতে মোৰ ফটোবিলাক আহি গৈছে নাই সেইটো মই চাম। ইয়াতে এয়া মোৰ ফটো আহি গৈছে, অলৰেডি আহি গৈছে। এনেদৰে আপোনালোকৰ তিনিখন ফটো আপোনালোকে চুইচ কৰি আপোনালোকে ইৰেজ কৰি ল'ব লাগিব। বেকগ্ৰাউণ্ড ইৰেচাৰটো আপোনালোকে যিমান প্ৰয়োজন হয় আপোনালোকে সুন্দৰকৈ তাত ইৰেজ কৰি কিনি আপোনালোকৰ ইমজি ষ্টেটাছ বা হোৱাটছআপত যিকোনো মেছেজৰ কাৰণে আপোনালোকৰ ফটো ইমজি ছেট কৰিব পাৰে। চ' এতিয়া মই আকৌ অ'পেন কৰিছোঁ। অ'পেন কৰি ইয়াতে হোৱাটছআপত গৈ তাতে বিচাৰক আপোনাৰ ফটো আহিছেনে নাই ইমজিকে। আহি গৈছে। তো মই ইয়াতে ছেট কৰিব পাৰোঁ। এই আছিলে ন, এইটো ছেট কৰিছোঁ। চ' ফ্ৰেণ্ডছ, এনেদৰে আপোনালোকে নিজৰ ফটো ইমজি বনাব পাৰে। চ' ফ্ৰেণ্ডছ, মোৰ ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। যদি ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব জংকিপানো ষ্টুডিঅ'টো।